এখন গাঁৱত এজন বৰ ধনী মানুহ আছিলে। তেওঁ বৰ কৃপণ আছিলে। তেওঁ নিজৰ ধনখিনি টেকেলি এটাত আনি গছৰ গুৰিত ৰাতি মনে মনে পুতি থৈছিলে কোনেও নেদেখাকি। মনে ধন পুতি থোৱা এজন মানুহে বহুদিনৰ পৰা লক্ষ্য কৰি আছিলে। তেওঁ মনে মনে গছজোপাৰ ওচৰলৈ আহি দেখিলে যে তাত অজস্ৰ ধন আছে। তেওঁ কোনে নেদেখাকি সেই ধনখিনি লৈ গুচি গ'ল। পাঁচদিনা কৃপণ মানুহজন আহি দেখিলে যে গছৰ গুৰিত ধনৰ কলহ এটাও নাই। তেওঁ বহুত কান্দি থকা এজন ল'ৰাই লক্ষ্য কৰিলে। তেওঁ ওচৰলৈ আহি সুধিলে, তেতিয়া মানুহজনে গোটেই কথাখিনি ভাঙি পাতি ক'লে। তেতিয়া ল'ৰাজনে কৃপণজনক ক'লে, ধন মানুহে সাঁচিব লাগে, যদিহে সেই ধন সজ কামত খৰচ কৰা হয়। তুমি অৰ্জা ধনেৰে নিজৰ বাবে খৰচ নকৰি দুখত কটালা আৰু সমাজৰ কামতো এপইচাও নিদিলা, গতিকে সেই ধন খোলাগতি নহৈ কি হ'ব। কৃপণ মানুহজনেও এই কথাৰ মৰ্ম বুজি পাই সেইদিনাৰ পৰা ভাল মানুহ হৈ জীৱন কটাবলৈ ধৰিলে।